নমস্কাৰ জনাইছোঁ আপোনালোকক মোৰ চেনেলটোলৈ। আজি বাটাৰ পনীৰৰ ৰেচিপি এটা লৈ আহিছোঁ। 2 চামুচ বাটাৰেৰে কেনেকৈনো ৰেচিপিটো বনালোঁ চাই লওঁ আহকচোন। বাটাৰ পনীৰ বনাবৰ কাৰণে বিলাহী লৈছোঁ, সৰু কাটি লৈছোঁ। পিঁয়াজ এটা ডাঙৰ কাটি লৈছোঁ। ৰহুন লৈছোঁ, চকু জলকীয়া 2টা লৈছোঁ, কাটি লৈছোঁ। আদা লৈছোঁ সৰু সৰুকৈ কাটি। কাজু লৈছোঁ 6টা। দৈ লৈছোঁ 1 চামুচ ডাঙৰ চামুচেৰে। পনীৰ লৈছোঁ। শুকান মছলা, ধনিয়া গুড়ি, জিৰা গুড়ি, হালধি, কাশ্মীৰী ৰঙা জলকীয়া গুড়ি, জিৰা গোটা জিৰা, তেজপাত 2 খিলা, দালচেনি এডোখৰ, ইলাচি 2টা, লং 2টা। মছলাখিনি ভাজিবৰ কাৰণে 2 চামুচ ঘি লৈছোঁ। নিমখ লৈছোঁ সোৱাদ অনুসৰি। আমুল বাটাৰ লৈছোঁ। পনীৰখিনি সফ্ট হ'বৰ কাৰণে গৰম পানী অলপ দি থৈ দিম। এতিয়া দৈখিনিত শুকান মছলাখিনি মিলাই দিম। এতিয়া কেৰাহীখন পাতি দিছোঁ। ঘি দি দিম, 2 চামুচ দি দিম। এতিয়া শুকান মছলাখিনি দি দিছোঁ। এতিয়া ৰহুনখিনি দি দিম। জলকীয়াখিনি দি দিলোঁ। আদাখিনিও দিলোঁ। পিঁয়াজখিনিও দি দিম। কাজু কেইটাও দি দিছোঁ একেলগে। এইখিনি ভাজি ল'ম 2 মিনিট। পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া বিলাহীখিনি দি দিছোঁ। এতিয়া বিলাহীখিনি সিজিবৰ কাৰণে পানী দি দিম অলপমান। এইখিনি সিজিব দিম এতিয়া। বিলাহীখিনি সিজি গ'ল। এতিয়া এইখিনিত মিলাই লোৱা মছলাখিনি দি দিম দৈৰ সৈতে। এইখিনি ভাজি ল'ম 2 মিনিটমান সময়। এতিয়া গোটেইখিনি ভজা হৈ গ'ল। এতিয়া এইখিনি খাই ল'ম। এতিয়া মছলাখিনি ঠাণ্ডা হ'ব দিম। এইখিনি উঠাই দিম। গোটা মছলাখিনি গোটেইখিনি উঠাই দিম ইয়াৰ পৰা। এইখিনি ঠাণ্ডা হ'লে পিচি ল'ম। এতিয়া পিচি লোৱা মছলাখিনি চেকি ল'ম। চেকি ল'লে গ্ৰেভিখিনি স্মুথ হয়। নেচেকিলেও কথা নাই।
কেৰাহীখন উঠাইছোঁ গৰম হ'বলৈ। এতিয়া ইয়াত বাটাৰ দি দিম 1 চামুচ। এতিয়া জলকীয়া গুড়িখিনি দি দিছোঁ। এতিয়া পিচি লোৱা দি দিম পেষ্টখিনি। লৰাই দিছোঁ এইখিনি। বাতিটোত অলপ পানী দি দিছোঁ। আৰু অলপ পানী দিছোঁ। নিমখ দিছোঁ সোৱাদ অনুসৰি। এতিয়া পনীৰখিনি দি দিম। দুই মিনিট উতলাই ল'ম। বাটাৰ পনীৰ ৰেডি হৈ গ'ল। এতিয়া 1 চামুচ বাটাৰ দি দিম ওপৰত। এতিয়া গেছটো বন্ধ কৰি দিম। এয়া আমাৰ বাটাৰ পনীৰ ৰেডি হৈ গ'ল। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন।